পুলিশ অফিসারের সদ্যবেশে প্রতারণা গ্রেপ্তার কালাইনের এক যুবক পুলিশ অফিসার পরিচয় দিয়ে অসম পুলিশের চাকরি দেওয়ার নামে প্রতারণা চালিয়ে অবশেষে পুলিশের জালে ধরা পড়ল এক যুবক কালাইনের কেলমা চতুর্থ খন্দের সামিত হোসেন বড় ভুইয়া নামে যুবককে গ্রেপ্তার করল পুলিশ পুলিশ সূত্রে জানা যায় অভিযুক্ত নিজেকে পুলিশ অফিসার পরিচয় দিয়ে ইউনিফর্ম পরিহিত ছবি প্রদর্শন করত এভাবেই সে সাধারণ মানুষকে প্রলোভন দেখিয়ে অসম পুলিশের ড্রাইভার পদে চাকরি পাইয়ে দেওয়ার মিথ্যা প্রতিশ্রুতি দিয়ে লক্ষ্মীপুর থানার অন্তর্গত বালি এলাকার একাধিক মানুষের কাছ থেকে মোটা অঙ্কের অর্থ হাতিয়ে নেয় ঘটনার পর প্রতারণার শিকার ব্যক্তিরা অভিযোগ দায়ের করলে কালাইন থানার পুলিশ দ্রুত তদন্তে নামে এবং শেষমেশ কালাইন এলাকা থেকে অভিযুক্তকে আটক করে তাকে গ্রেফতার করে আদালতের নির্দেশে বিচার বিভাগীয় হেফাজতে পাঠানো হয়েছে এনিব বিস্তারিত তুলে ধরে কাচরের সিনিয়র পুলিশ সুপার নোমাল মাহাতো জানাল ভবিষ্যতে এই ধরনের প্রতারণার বিরুদ্ধে করা ব্যবস্থা নেওয়া হবে এটা গোপন হোপর ফর্ম ফেডি এজন फेक পুলিশ সাব ইন্সপেক্টর তার নাম হল হামিদ হোসেন বর্ভুঁয়া 23 বছর বয়স তার পিতৃ নাম হল ওয়াসিদিন বর্ভুঁয়া খেলমা পার্ট 4 কালাইন তেওঁক আমি ইতিমধ্যে এৰেষ্ট কৰিছোঁ তেওঁ হ'ল এজন যুৱক আৰু তেওঁ কি হয় পুলিচৰ ছাব ইনস্পেক্টৰৰ ড্ৰেছ পিন্ধি বিভিন্ন ল'ৰা ছোৱালীক পুলিচৰ নামত চাকৰি দিয়াৰ নামত অৰ্থ সংগ্ৰহ কৰিছিলে আৰু কেইবাজন ব্যক্তি যেনেকৈ লখিমপুৰ অঞ্চলৰ ৰূপাই বালি অঞ্চলৰ পৰা বহুকেইজন যুৱক যুৱতীৰ পৰা আৰক্ষী বিভাগক চাকৰি দিয়াৰ নামত তেওঁ তেওঁলোকৰ পৰা অৰ্থ বা পইচা পাতি লৈছিলে উৎসোচ লৈছিলে আৰু তেওঁলোকক চাকৰি দিয়াৰ কাৰণে প্ৰতিশ্ৰুতি দিছিলে পিছত যেতিয়া কিছু লোকে সেই সংক্ৰান্তীয় বিষয়টো আমাৰ দৃষ্টিগোচৰ কৰে আমি লগে লগে অনুসন্ধান কৰি গম পালোঁ যে ব্যক্তি বন এজন ভুৱা ছাব ইনস্পেক্টৰ আৰু তেওঁ নিজে কিছুমান আৰক্ষী বিভাগৰ তেওঁ ইউনিফৰ্ম ছামাৰ ইউনিফৰ্ম আছে উইণ্টাৰ ইউনিফৰ্ম আছে ষ্টাৰ আছে সকলো তেওঁ সংগ্ৰহ কৰি কেতিয়াবা তেওঁ ফটো তুলি আৰু গৈ ইউনিফৰ্ম পিন্ধি মানুহৰ ওচৰত উপস্থিত হৈ তেওঁক চাকৰি দিয়াৰ ভুৱা আশ্বাস দি মানে অৰ্থ সৰকাই লৈছিলে গতিকে এই সংক্ৰান্তে ইতিমধ্যে আমি এটা কেছ মোকৰ্দমা ৰুজু কৰিছোঁ কালায়ন থানাত কালায়ন থানাৰ কালায়ন পুলিচ ষ্টেচন কেচ নম্বৰ এইটি এইট অব্লি টুৱেণ্টি ফাইভ আৰু তেওঁক এৰেষ্ট কৰি ইতিমধ্যে আমি সাজোটলৈ প্ৰেৰণ অনাৰেবল ক'ৰ্টৰ ক'ৰ্টত তেওঁক হাজিৰ কৰি আমি সাজোটলৈ প্ৰেৰণ কৰিছোঁ বৰ্তমান এই সংক্ৰান্তত আমি তদন্ত চলাই আছোঁ আৰু দেখা গৈছে যে তেওঁ কোনেও নজনাকে এই ধৰণৰ এটা ইম্পাৰ্চনেটিং কৰি পুলিচ অফিচাৰৰ নামত কৰি তেওঁ বহুত লোকৰ পৰা অবৈধভাৱে ভুৱা আশ্বাস দি পেলাই ধন লাভ কৰিছিলে আৰু কিছুসংখ্যক লোক এতিয়াও আমাৰ ওচৰলৈ আহি আছে গতিকে আমি দূৰ তদন্ত চলাই আছোঁ আৰু তেওঁক আৰু অধিক তাকে আমি সোধ পোছ কৰিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিছোঁ আৰু তেওঁলোকৰ তেওঁৰ বিৰুদ্ধে যাতে কঠোৰতম আইনগত ব্যৱস্থা হয় তাৰ কাৰণে আমি এই ব্যৱস্থা গ্ৰহণ কৰিছোঁ তেওঁ আমি গম পোৱা মতে তেওঁ প্ৰায় ছমাহতকৈ অধিক কাল তেওঁ বহুত লোকক ভুৱা আশ্বাস দি পেলাই অৰ্থ সংগ্ৰহ কৰি আছিলে আৰু কিছু লোকে তেওঁ তেওঁ ইউনিফৰ্ম দেখি পতিয়ন গৈছে কাৰণ তেওঁ নিজৰ নেমপ্লেটো তেওঁ নিজৰ নামত চপাই লৈছে মানে তৈয়াৰ কৰি লৈছে নেম প্লেট পিন্ধি যায় ইউনিফৰ্ম পিন্ধি যায় পুলিচৰ কেব পিন্ধি যায় মানে মানুহে দেখিলে সম্পূৰ্ণ ৰূপ লাগিব যে তেওঁ এজন পুলিচ অফিচাৰ হয় গতিকে এইধৰণে তেওঁ ভুৱা আভুৱা ভৰি বহুত লোকৰ পৰা যুৱক যুৱতীৰ পৰা আৰু বিশেষকৈ তেওঁ আৰক্ষী বিভাগত ড্ৰাইভাৰৰ চাকৰি মানে চালকৰ নামত চাকৰি দিম বুলিও কিছুসংখ্যক লোকৰ পৰা তেওঁ অবৈধভাৱে ধন আদায় কৰি লৈছে গতিকে আমি এই সংক্ৰান্তে তদন্ত চলাই আছো আৰু যিসকল ভিত্তিম আছে তেওঁলোকো আমাৰ ওচৰত বৰ্তমানলৈকে আৰু তেওঁলোকক আমি সোধ পোছ কৰি অধিক তথ্য লাভ কৰিছো আৰু সেইজন যিজন মেইন ব্যক্তি যিজনে এই ঘটনাটো সংঘটিত কৰিলে তেওঁ হামিদ হুছেইন বৰভূঞাৰ বিৰুদ্ধে কঠোৰতম আইনগত ব্যৱস্থা ল'বৰ কাৰণে আমি অধিক তৎপৰ হৈ আছো